ৰেহানুলে কয় গ'ল তেওঁ কি নামেৰে জানো মিছাইলমেন গেলে মিছাইলমেন হিচাপে জানো তেওঁ বহুতো মানে ভাৰতৰ বিজ্ঞান জগতটোত যিখিনি গৱেষণা কেন্দ্ৰ তাৰ লগত জড়িত থাকি বহুতখিনি কাম কৰিলে আৰু তেওঁৰ ইছৰোত থাকোঁতে ভাৰতে প্ৰথমবাৰৰ বাবে যিটো চন্দ্ৰলৈ যোৱা বিচৰিত আছিলে তেওঁ আৰু তেওঁ থাকোঁতে পৰমাণু পৰীক্ষাটোও হৈছিলে পোখৰাণত তো সেইকাৰণে তেওঁক মিছাইল মেন বুলি জনা হয় এতিয়া তেওঁৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতি মৰম বা তেওঁৰ ইচ্ছা যিটো আছিল যে তেওঁ শিক্ষক হিচাপে মানুহে জানক সেইকাৰণে 2010 চনৰ 15 তাৰিখৰ পৰা ইউনাইটেড নেশ্যন এটা বিশ্ব সংস্থা তো তাতে এই সিদ্ধান্ত হ'ল আৰু আমি সেইবাবে তেওঁৰ জন্মদিনটো ৱৰ্ল্ড ষ্টুডেণ্ট ডে হিচাপে পালন কৰি আছোঁ তেওঁ কৈছিল এটা কথা চোৱা ইয়াত কি আছে লেট আছ এপ্লাই ষ্টুডেণ্ট এডুকেশ্যন এণ্ড স্কিল ছেট টু মেক দেম ফিউচাৰ ৰেডি আহা আমি ল'ৰা ছোৱালীৰ শিক্ষাদানৰ পদ্ধতিটো আৰু অলপ উন্নত কৰোঁ সিহঁতৰ শিক্ষাগত অৰ্হতাখিনি বিকাশ কৰিবলৈ আৰু স্কিল কিছুমান গুণ থাকে ল'ৰা ছোৱালীৰ মাজত বিভিন্ন ক্ষেত্ৰত সেইখিনিও যাতে আমি বিকাশ কৰি ল'ৰা ছোৱালীসকলক ভৱিষ্যতৰ কাৰণে প্ৰস্তুত কৰি এজন সু নাগৰিক হিচাপে গঢ়িব পাৰে সেইটো কাৰণে আমাৰ শিক্ষা ব্যৱস্থাটো উন্নত কৰিবৰ কাৰণে তেওঁ কৈ গৈছিল হ'ব বুজি পালা কেলৈ পালন কৰা হয় ষ্টুডেণ্টছ ডে